race director. And the race director is Bobo the Conning Card. डाइस राउंड बुली कोआ है एक्चुअली अभी दिवाली उपलक्षे जेतु एटा एंटरटेनमेंट रान आमी अरेंज करलो आमार टीमर फालर पाई एक्चुअली नतुन कन्सेप्ट एटु डाइस राउंड एक्चुअली इज ए काइंड अफ ग्रुप रिले तो नोटिस राति लगे कतो हुआ नाय तो आमी आमार टीम डीएसए फालर पर दिवाली उपलक्षे प्रथम बारर बाबे आमी गुवाहाटी ए पाटीसो आमी तो आमार निजर फालर पर आमी जस्ट साउ सक्सेस होने नहु इन फ्यूचर आमी धरा অল ওভার নোটিস বা অল ডাউন কে পাতিবলে চেষ্টা করিম প্রথমতে আমার নিজৰ টিমৰ মাজত আমি বুজি লৈছো যে কেনেকুৱা ধৰণৰ কি হ'ব কি থাকিব পাৰে তো অলৰেডি আৰম্ভ হৈ গ'ল আপোনালোকে দেখিছে একচুৱেলি কি হয় ৰান যেতিয়া আমি এটা ৰান বুলি কওঁ তো ৰান বুলি কোৱাৰ লগে লগে ইটছ এ মাইণ্ড গেম ঠিক আছে তো এনেকুৱা ধৰণৰ বহুত থাকে যে মানুহ পোৱা যায় যে বা মই দৌৰিব নোৱাৰোঁ ঠিক আছে বা মোৰ দ্বাৰা দৌৰা নহ'ব ভৱিষ্যতে মই দৌৰিব নোৱাৰিম বাট ইটছ এ কাইণ্ড অফ মাইণ্ড গেম তো ৰানটো সদায় আমি মাইণ্ড গেম বুলি কওঁ তো ওৱান ইউ ষ্টাৰ্ট ইউ ইফ ওৱান ওৱান্স ইউ ইয়ৰ মাইণ্ড টেল কি মই দৌৰিব লাগে ঠিক আছে তেতিয়াই তোমাৰ মাইণ্ডে কোনো তোমাক দৌৰিব লাগে দেন ইউ ইট ইজ পচিবল টু ৰান তো সেইকাৰণে আমি প্ৰত্যেকটো ৰানক আমি মাইণ্ড গেম বুলি কওঁ তো মানে মাইণ্ডক যেতিয়া আমি কওঁ তেতিয়াহে আমি দৌৰিব পাৰোঁ মেইন হ'ল আপোনাৰ মাইণ্ড তো তাৰপিছতে দৌৰা দেন ফিজিকেল ইয়ৰ ফিজিকেল ফিটনেছ তো প্ৰথমতে মনটোক ৰেডি কৰিব লাগিব তাৰপিছত আমি ফিজিকেল ফিটনেছটো কৰিব লাগিব আজি আমাৰ মোটামুটি পঞ্চাছজনে অংশগ্ৰহণ কৰিছে আমি দহটা গ্ৰুপ হিচাপে বনাইছোঁ এটা গ্ৰুপত পাঁচজনকৈ আছে তো এই গ্ৰুপ আমাৰ টিম লিডাৰো আছে তো লিডাৰবিলাকে তেওঁলোকৰ মেম্বাৰ্ছবিলাকক ৰেডি কৰিছে এদিনীয়া অনুষ্ঠান মোটামুটি ধৰক আমি এইটো একৈছ কিলোমিটাৰ মানে কৰিছোঁ তো একৈছ কিলোমিটাৰটো শেষ হোৱাৰ লগে লগে আমাৰ আমি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড যোনটো গ্ৰুপে দহটা গ্ৰুপৰ যোনটো গ্ৰুপে ফাৰ্ষ্ট হ'ব সেইটো গ্ৰুপৰ আমি এটা প্ৰাইজ পাতিও ৰাখিছোঁ ফৰ দ্য এনকাৰেজমেণ্ট অফ দ্য পিপল জাষ্ট মানে এটা এণ্টাৰটেইনমেণ্ট আৰু আপোনালোকে দেখি যে খুব ফূৰ্তি হৈ আছে চবেই এনজয় কৰি আছে ঠিক আছে তো সেইটো কাৰণে আমি মাইণ্ড গেম কৈছোঁ যাতে চবেই ফূৰ্তি কৰোঁ দেৱালী উপলক্ষে ঠিক আছে অ'কে থেংক ইউ